বিগত 13টা বছৰত 9টা কৈ আক্ৰমণ নক্সালবাৰীৰ বুধবাৰে ছত্তীশগড়ৰ দন্তেৱাড়া জিলাত ডিআৰজি জোৱানক লক্ষ্য কৰি লয় নক্সালবাৰীয়ে জিলাখনৰ অৰণপুৰ থানা এলেকাত নক্সালবাৰীয়ে জোৱানৰ বাহনত আইডি বিস্ফোৰণ কৰে এই আক্ৰমণত শ্বহীদ হৈছে 11 জনকৈ জোৱান কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শাহে ছত্তীশগড়ৰ মুখ্যমন্ত্রীৰ হৈতে বাৰ্তালাপ কৰি সকলো ধৰণৰ সহায়ৰ আশ্বাস দিয়ে ইপিনে 13টা বছৰত 9বাৰকৈ আক্ৰমণ নক্সালবাৰীৰ এই 9টা আক্ৰমণত শ্বহীদ হৈছে 200 জনকৈ জোৱান 6 এপ্ৰিল 2010 ছত্তীশগড়ৰ দন্তেৱাড়াত নক্সালবাৰীৰ আক্ৰমণ শ্বহীদ 76 জন জোৱান 25 মে 2010 ঝিৰাম উপত্যকাত কংগ্ৰেছৰ পৰিৱৰ্তন যাত্ৰাত আক্ৰমণ কংগ্ৰেছৰ শীৰ্ষ নেতাকে ধৰি 30ৰো অধিক লোক নিহত 11 মাৰ্চ 2014 সুকমা জিলাৰ তহক ৱাদাত নক্সালবাদীৰ আক্ৰমণ শ্বহীদ 15 জন জোৱান 12 এপ্ৰিল 2014 ছত্তীশগড়ৰ বস্তৰ জিলাৰ দৰবাত আক্ৰমণ 5 জন জোৱানসহ 14 জন লোকৰ মৃত্যু 11 মাৰ্চ 2017 সুকমাৰ দুৰ্গম ভেজ্জি অঞ্চলত আক্ৰমণ শ্বহীদ 12 জন CRPFৰ জোৱান 24 এপ্ৰিল 2017 সুকমাত নক্সালবাদীৰ আক্ৰমণত 25 জন জোৱান নিহত 21 মাৰ্চ 2020 সুকমা জিলাৰ মিনপাত নক্সালবাদী আক্ৰমণত 17 জন জোৱান শ্বহীদ 23 মাৰ্চ 2021 ছত্তীশগড়ৰ নাৰায়ণপুৰৰ আক্ৰমণত 5 জন জোৱান নিহত 4 এপ্ৰিল 2021 ছত্তীশগড়ৰ বিজাপুৰ আৰু সুকমা জিলাৰ সীমান্তত আক্ৰমণ শ্বহীদ 22 জনকৈ জোৱান আজি পুনৰ ছত্তীশগড়ত জোৱানৰ বাহনত আইডি আক্ৰমণ কৰে নক্সালবাদীয়ে মাওবাদীৰ এই ভয়ংকৰ আক্ৰমণত 11 জনকৈ জোৱান শ্বহীদ হৈছে এই ঘটনাৰ পাছতেই ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে কাকো ৰেহাই দিয়া নহ'ব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইপিনে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ সৈতে বাৰ্তালাপ কৰি সকলো ধৰণৰ সহায়ৰ আশ্বাস দিছে